Hello everyone, welcome back to my channel. Apnalo hokol ke punarbar swagatam janaisu mor channel or another nutun video le. Aha koru apnal hokolre bhale mor bortoman bhale. Aji anisilu amular malai paneer to. Bhabilu paneer pulao ke bonua jao na ki ko. Yar karone moi loisu gajor, beans, alu, pyaaz, ada nohoro jolokia, long lassi, jira, tejpat, olopman guta jaluk. এ আমাৰ বাসমতি চাউল ইউজ কৰিছো চাউলখিনি আধা ঘণ্টা তিয়াই ৰাখিলো তিয়াই ৰখাৰ পিছত গোটেইখিনি ভালদৰে পানীখিনি আঁতৰাই ললো তাৰ পিছত কাৰাহীখন ভালদৰে গৰম কৰিলাম গৰম হোৱাৰ পিছত তাতে আমি ৰিফাইন তেল দিম ৰিফাইন তেলখিনি মই পানীখিনি অলপমান ফ্রাই কৰিবলৈ দিম বেছিকৈ ফ্রাই নকৰো ফুল ফ্রাই নকৰো অলপমান পানীখিনি জাস্ট ফ্রাই কৰি লম পানীখিনি ফ্রাই হোৱাৰ পিছত আকৌ আমি গেছত এতিয়া কুকাৰটো বহাম কুকাৰতে যিটো গোটেইখিনি পোলাও বনোৱা যাব তাতে মই ফ্রাই কৰিম আকৌ এক্সট্ৰা কাৰেণ্ট ফ্রাই নকৰো এয়া হৈছে গৰু ঘিউতে গোটেইখিনি আজি বনাম বুলি ভাবিছো গতিকে চাই যাওক ভিডিঅটো ঘিউখিনি ভালদৰে গৰম হোৱাৰ পিছত তাতে আমি লং ইলাইচি তাৰ পৰা গুটা জালুক আৰু তেজপাত আৰু জিৰা জিৰা হেয়া সকলোখিনি মই দি দিম আপোনালোকে যে প্ৰথমতে দেখুৱাইছিলোঁ সেইখিনি গোটেইখিনি দি দিম ইয়াৰ পিছত অলপমান ভাজিলাম তাৰ পিছত পিয়াজখিনিও দি দিম পিয়াজখিনিও ভালদৰে ভাজি ল'ম যেতিয়ালৈকে পিয়াজত মানে কালাৰটো অলপমান ব্ৰাউনিছ টাইপৰ কালাৰ যেতিয়ালৈকে নাহে তেতিয়ালৈকে মই ভাজি ল'ম পিয়াজখিনি অলপমান ভজা হোৱাৰ পিছত তাতে আমি থেতালি থোৱা আদা নহৰুখিনি দি দিম গোটেইখিনি ভালদৰে ভজা হোৱাৰ পিছত তাতে আমি কাটি থোৱা আলু আৰু গাজৰখিনি দি দিম গাজৰখিনি আৰু আলুখিনিও ভালদৰে অলপমান ভাজি ল'ম আলু পিঁয়াজ আৰু গোটেইখিনি ভালদৰে ভজা হোৱাৰ পিছত তাতে কাটি থোৱা বিনছখিনি দি দিম যিহেতু বিনছখিনি সিজিবলৈ বহুত টাইম নালাগে সেইকাৰণে সেইখিনি লাষ্টত দিছোঁ অলপমান ভাজিম বেছি ভাজি থকাৰ তাৰপিছত কোনো প্ৰয়োজন নাই তাৰ পৰা আপোনালোকে সোৱাদ অনুসৰি নিমখ দিব নিমখৰ পৰিমাণটো ভালকৈ চাই ল'ব যিহেতু এইখিনি ভাজি থওঁতে মই যোনখিনি নিমখ দিছিলোঁ মই তাৰপিছতো নিমখ দিছোঁ কাৰণ পানী দিয়াৰ পিছত আৰু চাউলখিনি দিয়াৰ পিছত তাৰ প্ৰথমে দিয়া নিমখৰ পৰিমাণটো কম হৈ যাব পাৰে টেষ্টত গোটেইখিনি ভজা হোৱাৰ পিছত তাতে আমি গৰম কৰি থোৱা পানীখিনি দি দিম তাৰপৰা অলপমান গোটেইখিনি মিলাই ল'ম তাৰপৰা চাউলখিনি দি দিম তাৰপৰা গোটেইখিনি ভালদৰে মিক্স কৰি পানি আৰু কুকাৰৰ হাফৰখন মাৰি আৰু এটা চিটিলে অহা বাট চাব লাগে তাৰপিছত আৰু পোলাও ৰেডিয়ে হৈ যাব গতিকে চাই থাকক ভিডিঅ'টো এয়া ভালদৰে মিলাই ল'লোঁ পানীখিনিৰ লগত তাৰপৰা তাৰ ওপৰতে মই পনীৰখিনি দি দিছোঁ এইটো মই ক্লিপটো আছিলে পনীৰ দিয়া সেইটো কিন্তু মানে ডিলিট হৈ গ'ল নেকি মেবি গতিকে পনীৰখিনি দি পেলাই এটা চিটি আহি পেলাই বাট চাম আৰু তাৰপৰা আমাৰ পনীৰ পোলাও ৰেডি হৈ যাব এয়া আজি আমাৰ পনীৰ পোলাও ৰেডি হৈ গ'ল কেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে যদি লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব নাপাহৰিব আৰু চেনেলত যদি নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব গতিকে পুনৰবাৰ নতুন এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই